আপোনালোকে দেখিছে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে দীৰ্ঘদিন ধৰি অসমীয়া মানুহে আন্দোলন কৰি আছে, ধৰ্ণা কৰি আছে, বিক্ষোভ কাৰ্যসূচী কৰি আছে, গণসমাৱেশ কৰি আছে। তাৰ পাছতো আজি নৰেন্দ্ৰ মোদী, আজি বিজেপি চৰকাৰে অসমীয়া মানুহৰ মৰ্মবেদনা বুজিবৰ কাৰণে চেষ্টা কৰা নাই, তেখেতলোকে অসমীয়া মানুহৰ অসমৰ কথা শুনিব বিচৰা নাই। গতিকে আজি শেষ গণতান্ত্ৰিক প্ৰতিবাদ মানুহে উলংঘ হ'বলৈ বাধ্য হৈছে।